হ্যালো গাইস, আৰু তুমি আইছো আৰু এটা ভিডিঅ' লৈ। আজি জন্মাষ্টমী, আজি দিনটো মোৰ দাদাৰে জন্ম হৈছিলে আৰু এই আমাৰ জন্মাষ্টমীৰ কাৰণে ক্লাছ নাই, সেইকাৰণে মই ভ্লগ বনাইছোঁ। আৰু সৰুকৈ হ'লে মানে জন্মাষ্টমী আমি পাতিম। আৰু আমাৰ সুবৰ্ণৰ ভিডিঅ'বোৰ যোনে নাচায় সকলোৱে ছাবস্ক্ৰাইব কৰিব, সি যেন আগুৱাই যাব পাৰে, চবে মৰম কৰিব। তাক গাইছ, আমি এতিয়া বজাৰলৈ যাম বস্তু আনিবৰ কাৰণে। কিবা নাজানো, পাপাই যে কি কিনিব মোকো লৈ যাব। মই বজাৰৰ আপোনালোকক মই দেখাম কি কি বস্তু ওলাই। পাপা কি কৰি আছা? এনেই মোবাইল চাই আছো। ৰাতিপুৱা কি খালা? ৰুটি খালোঁ। আৰু আৰু বজাৰ কি কিনিবলৈ যাবা? বজাৰত আজি জন্মাষ্টমী যে, সেইটো কাৰণে মাহ প্ৰসাদ মিঠাই এইবিলাক কিনিবলৈ যাম। তুমি যাবা নি লগত? যাম। গাইছ, আমি বজাৰ যাব কাৰণে ওলাই গ'লোঁ। গাইছ, মাইণ্ডাই আমাৰ দাদাক পঢ়াই আছে এডভান্স মেথ, চাক পঢ়াই আছে। হাই কৰি দিয়া। হেল্ল' হেল্ল' গাইছ, হেল্ল' গাইছ, অ' সুমন, এতিয়া যোৱা, এতিয়া বজাৰ যাওঁ। আমাৰ মাইণ্ডাৰো এটা চেনেল আছে, মই লিংক ডিছক্ৰিপশ্যনত। গাইছ, আমি এতিয়া গৈ আছোঁ গাইছ। আমি এতিয়া বজাৰ পাই গ'লোহি, বজাৰ ৰাস্তা। শাক পাচলি বজাৰ মাৰ জনাই চাওক। এই ৰঙালাও লৈছে, ইয়াত আমি পাণ কিনি আছোঁ। এতিয়া পাণটো 10 টকা হয়। কি আনিছে আপুনি? মই সব আনিছোঁ, আলু আছে, পটল আছে, জলকীয়া আছে, আৰু কি লাগে ক, কলম আছে, কচু আছে। এয়া ভিতৰত গৈছোঁ, এইটো ইমান বোকা, এয়া কৃষ্ণাইকৈ এতলৈ গৈ আছে যেনে। গাইছ, এয়া মাছৰ বজাৰ, মাছ বিক্ৰী হৈছে নাই? নালাগে, আজি জন্মাষ্টমীৰ কাৰণে, আজি নাখাওঁ জন্মাষ্টমী। এফালে কি কি মাছ আনিছে? কি কি মাছ আনিছে? বিক্ৰী হৈছে নাই? এয়া মাছ, মাছৰ বজাৰ। দাদা কি কি মুরগি আনিছে? লোকেল মুরগি বিক্রি হয়েছে নাই? পাটাপাটি বিক্রি। আজি আমি না খাও, আমি পুরা খাও জন্মাষ্টমী কারণে। এয়া আঙ্কলের হাতে দি আমি বজার করো। দাদা কই দিও, কেনেকুৱা বিক্ৰী বাৰ্তা? ভালনে? ভালে। বাই বাই আংকুল, চাকি লৈছো 20 টকা চাকি। গাইছ, আমি এতিয়া মিক্সাৰ খাবলৈ গৈ আছো। গাইছ, এতিয়া আমি মিক্সাৰ খাম। দাদাটোৱে বনাই দিছে, আহি পেলাই ইয়াত খাব পাৰে, বহুত ধুনীয়া বনায়। গাইছ, আমি এতিয়া ফুচকা খাবলৈ আহি গ'লোঁ, বহুত ধুনীয়া ফুচকা বনায়, আপোনালোকে জনাই আহিলে মানে খাব। আমি ফুচকা খাবলৈ ৰেডি হ'লোঁ, ফুচকা বনাই আছে। আমাৰ জনাই এখন বহুত ফাষ্ট ধুনীয়া দোকান।
ফাইনালি আমি ঘর পাই গলোহি। এতিয়া মায়ে পায়ক বনাব, মই আপনাদের দেখাই আছো। গাইস, মায়ে এতিয়া জন্মাষ্টমীর কারণে পায়ক বনায় আছে। সব কেনেকে বনায় আছে গাইস, এয়া ককায় হরাই হরাই সজাইছে। এতিয়া আমি সকলে মিলি পেলাই পায়খানা করিম। গাইস, আজি ভিডিওটি ইয়াতে সমাপ্ত করছো। আপনাদের যদি ভিডিওটি ভাল পাইছে, লাইক করব, সাবস্ক্রাইব করব, বেল নোটিফিকেশনটি অলত দবাই দিব। বাই বাই।